প্রদ্যুৎ নে গৌরব, আমিনুল নে সিরাজউদ্দিন? নগাঁও লোকসভাক লৈ কংগ্রেছ এআইইউডিএফৰ নিমিলা অঙ্ক। সমষ্টি পুনৰগঠনৰ পিছতে সংখ্যালঘু ভোটাৰ প্ৰধান সমষ্টিত পৰিণত হোৱা নগাঁও লোকসভাক লৈ কংগ্ৰেছ আৰু এআইইউডিএফৰ মাজত আৰম্ভ হৈছে প্ৰাৰ্থিত্বৰ যুঁজ। ইয়াৰ বিপৰীতে শাসকীয় বিজেপি দলে নগাঁও নিজৰ হাতত ৰাখে নে অগপক এৰি দিব, সেই বিষয়ে কোনো কথাই স্পষ্ট হোৱা নাই। লোকসভা নিৰ্বাচনৰ মাজত মাথো কেইটামান মাহ বাকী থকাৰ অৱস্থাত কোনো এটা ৰাজনৈতিক দলেৰে অংক মিলা নাই নগাঁও লোকসভা আসনখনক লৈ। নগাঁও লোকসভাক লৈ কংগ্ৰেছৰ মাজত দুজন প্ৰাৰ্থীৰ নাম চৰ্চিত হৈছে। ইয়াৰ বিপৰীতে এ আই ডি এফৰো দুগৰাকী প্ৰাৰ্থীৰ নাম চৰ্চিত হৈছে, কিন্তু শাসকীয় বিজেপি দলৰ এগৰাকী প্ৰাৰ্থীৰ নামো বৰ্তমানলৈকে চৰ্চাত অহা নাই। আৰু এই আসনখন বিজেপিয়ে এবাৰ অগপ কৰি দিব নেকি, তাক লৈ বৰ্তমান চলিছে চৰ্চা। সংখ্যালঘু ভোটাৰ প্ৰধান নগাঁৱত এইবাৰ এ আই ডি এফৰ বিজয় নিশ্চিত বুলি কোৱা দলটোৰ বিধায়ক করিমুদ্দিন বৰভূঞাই নগাঁৱত আমিনুল ইছলামক প্ৰাৰ্থিত্ব দিয়াৰ বাবে দলীয় নেতৃত্বক আহ্বান জনাইছে। আমিনুল ইছলামেও নগাঁৱত নিৰ্বাচন খেলাৰ মন কৰি সমগ্ৰ লোকসভা সমষ্টিত এ আই ডি এফৰ ঢৌ বলিছে বুলিও দাবী কৰিছে। পাৰ্টিয়ে ডিক্লেয়াৰ কৰিব, কিন্তু এফিচিয়েণ্ট কেণ্ডিডেটটো আমিনুল ইছলাম। মই আমিনুল ইছলামক সমৰ্থন কৰিম। আজিৰ দিনটোত ইলেকশ্যন হ'লে নগাঁও লোকসভা সমষ্টিত এ ইউ ডি এফে 7 লাখৰ পৰা 8 লাখ ভোট পাব। এইটো কিন্তু একদম আণ্ডাৰগ্ৰাউণ্ড ঘৰে ঘৰে যেতিয়া চলি আছে। আমি হিচাপ পাইছোঁ আজিৰ দিনত বিজেপিয়ে 5 লাখৰ পৰা 5.5 লাখ পাব আৰু কংগ্ৰেছে 3 পৰা 3.5 লাখ পাব, আৰু ইউ ডি এফ কিন্তু 7 লাখৰ পৰা 8 লাখত পাব আজিৰ দিনত ইলেকশ্যন হ'লে। ইয়াৰ বিপৰীতে কংগ্ৰেছৰ বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ কাজিৰঙালৈ ঠেলি নগাঁৱত গৌৰৱ গগৈক টিকট দিয়াৰ বাবেও প্ৰদেশ কংগ্ৰেছৰ এটা শক্তিশালী লবিয়ে কুচকাবাজ আৰম্ভ কৰিছে। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে শাসকীয় বিজেপি দলে নগাঁৱক লৈ দেখুওৱা নাই বিশেষ তৎপৰতা। শেষ মুহূৰ্তত অগপক নগাঁও এৰি দিয়াৰো সম্ভাৱনা ব্যক্ত কৰিছে বিজেপিৰ এটা মহলে। পিছে 11.5ক 12 কৰিম বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যই বিজেপিৰ গোপন তৎপৰতাৰ কথাও বুজাই দিছে সমষ্টিটোৰ ৰাজনৈতিক মহলক। কাৰণ ৰাজনীতিত সদায় এটা কথা চৰ্চিত হয় আৰু সেয়া হৈছে উস্তাদৰ খেল শেষ ৰাতি। নগাঁৱৰ পৰা নিৰুৎপল বৰা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। প্ৰদ্যুৎ নে গৌৰৱ, আমিনুল নে সিরাজউদ্দিন? নগাঁও লোকসভাক লৈ কংগ্ৰেছ এআইইউডিএফৰ নিমিলা অংক। সমষ্টি পুনৰগঠনৰ পিছতে সংখ্যালঘু ভোটাৰ প্ৰধান সমষ্টিত পৰিণত হোৱা নগাঁও লোকসভাক লৈ কংগ্ৰেছ আৰু এআইইউডিএফৰ মাজত আৰম্ভ হৈছে প্ৰাৰ্থিত্বৰ যুঁজ। ইয়াৰ বিপৰীতে শাসকীয় বিজেপি দলে নগাঁও নিজৰ হাতত ৰাখে নে অগপক এৰি দিব, সেই বিষয়ে কোনো কথাই স্পষ্ট হোৱা নাই। লোকসভা নিৰ্বাচনৰ মাজত মাথো কেইটামান মাহ বাকী থকাৰ অৱস্থাত কোনো এটা ৰাজনৈতিক দলেৰে অংক মিলা নাই নগাঁও লোকসভা আসনখনক লৈ। নগাঁও লোকসভাক লৈ কংগ্ৰেছৰ মাজত দুজন প্ৰাৰ্থীৰ নাম চৰ্চিত হৈছে। ইয়াৰ বিপৰীতে এ আই ডি এফৰো দুগৰাকী প্ৰাৰ্থীৰ নাম চৰ্চিত হৈছে, কিন্তু শাসকীয় বিজেপি দলৰ এগৰাকী প্ৰাৰ্থীৰ নামো বৰ্তমানলৈকে চৰ্চাত অহা নাই। আৰু এই আসনখন বিজেপিয়ে এইবাৰ অগপ কৰি দিব নেকি, তাক লৈ বৰ্তমান চলিছে চৰ্চা। সংখ্যালঘু ভোটাৰ প্ৰধান নগাঁৱত এইবাৰ এ আই ইউ ডি এফৰ বিজয় নিশ্চিত বুলি কোৱা দলটোৰ বিধায়ক করিমুদ্দিন বৰভূঞাই নগাঁৱত আমিনুল ইছলামক প্ৰাৰ্থিত্ব দিয়াৰ বাবে দলীয় নেতৃত্বক আহ্বান জনাইছে। আমিনুল ইছলামেও নগাঁৱত নিৰ্বাচন খেলাৰ মন কৰি সমগ্ৰ লোকসভা সমষ্টিত এ আই ইউ ডি এফৰ ঢৌ বলিছে বুলিও দাবী কৰিছে। পাৰ্টিয়ে ডিক্লেয়াৰ কৰিব, কিন্তু এফিচিয়েণ্ট কেণ্ডিডেটটো আমিনুল ইছলাম। মই আমিনুল ইছলামক সমৰ্থন কৰিম। আজিৰ দিনটোত ইলেকশ্যন হ'লে নগাঁও লোকসভা সমষ্টিত এ ইউ ডি এফে 7 লাখৰ পৰা 8 লাখ ভোট পাব। এইটো কিন্তু একদম আণ্ডাৰগ্ৰাউণ্ড ঘৰে ঘৰে যেতিয়া চলি আছে। আমি হিচাপ পাইছোঁ আজিৰ দিনত বিজেপিয়ে 5 লাখৰ পৰা 5.5 লাখ পাব আৰু কংগ্ৰেছে 3 পৰা 3.5 লাখ পাব, আৰু ইউ ডি এফ কিন্তু 7 লাখৰ পৰা 8 লাখত পাব আজিৰ দিনত ইলেকশ্যন হ'লে। ইয়াৰ বিপৰীতে কংগ্ৰেছৰ বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ কাজিৰঙালৈ ঠেলি নগাঁৱত গৌৰৱ গগৈক টিকট দিয়াৰ বাবেও প্ৰদেশ কংগ্ৰেছৰ এটা শক্তিশালী লবিয়ে কুচকাবাজ আৰম্ভ কৰিছে। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে শাসকীয় বিজেপি দলে নগাঁৱক লৈ দেখুওৱা নাই বিশেষ তৎপৰতা। শেষ মুহূৰ্তত অগপক নগাঁও এৰি দিয়াৰো সম্ভাৱনা ব্যক্ত কৰিছে বিজেপিৰ এটা মহলে। পিছে 11.5ক 12 কৰিম বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যই বিজেপিৰ গোপন তৎপৰতাৰ কথাও বুজাই দিছে সমষ্টিটোৰ ৰাজনৈতিক মহলক। কাৰণ ৰাজনীতিত সদায় এটা কথা চৰ্চিত হয় আৰু সেয়া হৈছে উস্তাদৰ খেল শেষ ৰাতি। নগাঁৱৰ পৰা নিৰুৎপল বৰা, ৰিপৰ্ট
নিউজ 18 অসম নর্থ ইষ্ট।